বিজেপিৰ বাছনিত নুঠিল খোজাৰ বিধায়ক শিলাদিত্য দেৱৰ নাম। প্ৰাৰ্থিত্ব হেৰুৱাৰ আশংকাত নিসংগ হল শিলাদিত্য দেৱ। দুখ বেদনাৰে শিলাদিত্যই লিখিলে ছচিয়েল মিডিয়াত, যদি তোৰ দাগ চুনে কেও না আছে তবে একলা চৰৰে, দ্য ষ্ট্ৰাগল ইজ অন। শাসনাধিষ্ঠ দলৰ এজন বিধায়কে আগন্তুক নিৰ্বাচনৰ বাবে দলৰ টিকট নাপালে বা টিকট লাভ কৰাত চূড়ান্ত অনিশ্চয়তাৰ সৃষ্টি হলে তেওঁৰ মৰ্মবেদনা কেনে হ'ব পাৰে, সেয়া খোজাৰ বিধায়ক শিলাদিত্য দেৱক সুধিলে সকলোৱে গম পাব। নাইবা খোজাৰ বিধায়ক শিলাদিত্য দেৱৰ ফেচবুক প্ৰফাইল খুচৰিলে বুজিব পাৰিব। ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ প্ৰথম আৰু দ্বিতীয় দুটা পৰ্যায়ৰ প্ৰাৰ্থীসকলৰ নাম শাসনাধিষ্ঠ বিজেপিয়ে শুকুৰবাৰে দুপৰীয়াৰ চূড়ান্ত কৰি পেলোৱাৰ পাছত নিজৰ নামটোৱে তালিকাত ঠাই নোপোৱাত দিনৰ এক বজাত খোজাৰ সদা বিতৰ্কিত বিধায়ক শিলাদিত্য দেৱে এনেদৰে ফেচবুকত কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ প্ৰখ্যাত বাঙালী কবিতাৰ পংক্তি এটা তুলি দি মৰ্মবেদনা প্ৰকাশ কৰিলে। হয়তো তেওঁ তেতিয়া বিধায়ক হৈ থকা বিগত পাঁচটা বছৰত চৰম বিতৰ্কিত বক্তব্য, শাসনাধিষ্ঠ দলটোৰ শীৰ্ষ নেতাক কৰা অস্ত্ৰব্য সমালোচনা আৰু বিগত পাঁচ বছৰত হিন্দু ভাষী বঙালীৰ পক্ষ লৈ খিলঞ্জীয়া অসমীয়া আৰু বাংলাদেশী মুছলমানৰ বিৰুদ্ধে কৰা অতি সাম্প্ৰদায়িক মন্তব্যৰ পৰিণতি কি তাকো মৰ্মে মৰ্মে বুজিবলৈ বাধ্য হ'ল। শুকুৰবাৰে সন্ধিয়া বিজেপিৰ নতুন দিল্লীৰ মুখ্য কাৰ্যালয়ত দলটোৰ শীৰ্ষ নেতাই লগত অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, শীৰ্ষস্থানীয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, জোট সংগী এজিপিৰ সভাপতি অতুল বৰা আৰু সতীৰ্থক বহুৱাই যিখন সংবাদমেলত অসমৰ প্ৰথম দুটা পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিছিল তাত নাছিল খোজাৰ সমষ্টিৰ নাম আৰু প্ৰাৰ্থীৰ উল্লেখ। অথচ বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া 70টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম আৰু এজিপিয়ে প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া সমষ্টিৰ নাম যেতিয়া উল্লেখ কৰিছিল তেতিয়া খোজাইক বাদ দি তাৰ চৌপাশে থকা আটাইকেইটা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছিল বিজেপিৰ শীৰ্ষ নেতাই। দ্বিতীয় পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া খোজাৰ প্ৰাৰ্থীৰ নাম কিয় ঘোষণা কৰা নহ'ল সেয়া ৰাজ্যখনৰ ৰাজনীতিৰ ন্যূনতম খবৰ ৰখা সকলোৱে ভালদৰে বুজি উঠিছে। ইমান দিনে তেনে এক অৱস্থা হ'ব বুলি বিধায়ক শিলাদিত্যই উপলব্ধিয়ে কৰিব পৰা নাছিল। তেওঁ বাস্তৱ পৰিস্থিতি অনুধাৱন কৰিছিল যোৱা নিশাৰ পৰা আৰু সেয়া মৰ্মে মৰ্মে উপলব্ধি কৰিছিল শুকুৰবাৰে দুপৰীয়াৰ পৰা। যেতিয়া বিজেপি আৰু এজিপিৰ প্ৰথম দুটা পৰ্যায়ৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হৈছিল, কিন্তু এনে কি ভুল কৰিছিল খোজাৰ বিধায়ক শিলাদিত্য দেৱে যাৰ বাবে বিজেপিৰ বাছনিত নামেই নুঠিল শিলাদিত্য দেৱৰ? এদিনৰ দুখত শিলাদিত্য দেৱৰ এনে অৱস্থা হোৱা নাই। যোৱা পাঁচ বছৰত বিধায়ক হোৱাৰ ক্ষমতাই মূৰত ধৰা শিলাদিত্য দেৱে দলৰ আগশাৰীৰ সকলো নেতাক অতি অশালীন ভাষাৰে বিগত ডেৰ দুই বছৰ ধৰি সমালোচনা কৰিছিল। দলৰ এজন আগশাৰীৰ নেতাক তেওঁ মোনাধাৰী নেতা বুলি আক্ৰমণ কৰিছিল। অথচ কোনোদিনে বিধায়ক হ'বলৈ হাবিয়াস নকৰা সেইজন নেতাই আজিও দলটোৰ গুৰি ধৰি আছে। শিলাদিত্য দেৱে বিগত সময়ছোৱাত ক্ষমতাৰ বাহাদুৰে খিলঞ্জীয়া অসমীয়াৰ বিৰুদ্ধে অতি অশ্ৰাব্যভাৱে একাধিকবাৰ মন্তব্য কৰিছিল। তেওঁ চিৰসত্তু সংখ্যালঘু মুছলমানক সমালোচনা কৰাটো আছিল তেওঁৰ ৰাজনৈতিক এজেণ্ডা আৰু সেয়া ভাতৰ লগত পানী খোৱাৰ দৰে কথা। এতিয়া প্ৰশ্ন হৈছে টিকট হেৰুৱাৰ আশংকাত ছটফটাই থকা শিলাদিত্য দেৱৰ বেদনা বুজিবনে বিজেপিয়ে, নে টিকট হেৰুৱাই একলাচল নীতিৰে ষ্ট্ৰাগল অব্যাহত ৰাখিব খোজাৰ বিধায়ক শিলাদিত্য দেৱে? নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি। অসম বচাওক আৰু এটা আইফোন লাভ কৰক। অসমক জৰ্জৰিত কৰা সমস্যাসমূহৰ ওপৰত এটা ভিডিঅ' প্ৰস্তুত কৰক। এই ভিডিঅ'টো আপোনাৰ সামাজিক মাধ্যমত হেচটেগ আছাম বচাও লিখি আপলোড কৰক আৰু আপোনাৰ ভিডিঅ'ৰ লিংকটো www.assambachao.in ৱেবছাইটটোত জমা কৰক। সৰ্বশ্ৰেষ্ঠ ভিডিঅ' জমা কৰাসকলে এটা আইফোন 12, তিনিটা ওৱান প্লাছ ফোন আৰু দৈনিক আকৰ্ষণীয় নগদ পুৰস্কাৰ লাভ কৰিব। আহক অসমক ৰক্ষা কৰোঁ। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বস JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।